কদং ক কামাল আমি ককুম ন গিঙ্গং গিঙ্গল ইউবলা দো অলুং ককনক পায় উম ক কামাং আছং চুপা দলং আছিন আমি লবু লকাবং দল সক চিন গুলেন গালা মাব গরু সময় নিদিলে প্রায় মানে এটা দুদিন ধরে একেবারে কিবা হয়ে গেল মানে ডাঙর বানপানী হয়ে ভাবিবই নোয়া হয়ে গেল এটা আর এটা সমস্যাটো বিষয়ে আর কবলে গেলে বহুত আছে এটা গরু মহর পা ধরি হাঁহ কুকুরা পা ধরে এটা আমার গাহরি পা ধরে আমার মানে টবপা ব্যবস্থা বর মানে জ্যোতি দরে আহিছে আহিলে মানে কিমান দিন থাকে তার কোনো নিশ্চয়তা নাই অকমান
सरकार व्यवस्था व्यवस्था लब तुम कब नारी कि लब लगे जनसाधारण जी आस्ति पासे कपलीघाट दलंग हमने दलंग हो प्राय मैं प्राय प्रतिनिधि इलेक्शन टाइम ये प्राय आश्वास कपलीघाट दलंग हम मजदी मानने संजोगी पद मानने बड़डुबी गाँव आम बड़डुबीत बार माह छमाहे पानी है খাবলিঘাটৰ কথা চাওক খাবলিঘাটৰ কথাটোতো আজি কিমান দিনৰ পৰা যাওক আমি এটা জানিব পৰা মতে এতিয়া প্ৰয়াত গকুল শইকীয়া এম পি গকুল শইকীয়া আছিলে এ জি পি যেতিয়া গভমেণ্ট আছিলে তেতিয়া এম পি গকুল শইকীয়া এম পি আছিলে এই মুহূৰ্তত তেখেতৰ দিনতে এটা খাবলিঘাটৰ দলং চেংচন হোৱা কথা শুনিছিলোঁ তেতিয়া আমি অলপ এম ই স্কুল হাইস্কুলৰ পৰ্যায়ত আছিলোঁ পঢ়ি আছিলোঁ তেতিয়া গকুল শইকীয়া নামত একেতে চেংচন কৰিছে আনিছে বুলি আমি কথাটো গম পাইছিলোঁ তেতিয়ার দিনের বা সেংশনিং হয়ে থাকা বস্তুয়ে কাটি গল যেতিয়া আমি ইয়াত বহুতো এতিয়া কথা শুনিলেও আশাটো আমি বহুত আশা করো কিন্তু কথাবিলাক সম্ভব হয় অহাটো আমি বিশ্বাস নাইকিয়া হয়ে যায় গতি আমি দলংটো আশা করো কিন্তু তেখেতে যেটো সেংশন হওয়া বস্তু যেতিয়া কাটকাই গল কিন্তু এতিয়া মানে এতিয়া সেংশনটো একেলগে নাই বহুতো আমার ইয়াত সংগঠন মিচিং দল মিচিং সংগঠন ফালৰ পৰা দাবি করা হয়েছে রাইজৰ ফালৰ পৰা বিচাৰা হয়েছে বর্তমানের বিজেপি সাংসদ মাননীয় প্রধান বৰুৱা দেৱক অনুরোধ করা হয়েছে আর বর্তমান আর আমার বর্তমান লক্ষিমপুর 111 নং বিধানসভা সমষ্টির বিধায়ক মাননীয় মানব দেখা দেৱকো আমি সকলো সংগঠনের ফালৰ পৰা
আৰু ৰাইজৰ ফালৰ পৰা তেখেতক আমি অনুৰোধ জনাইছোঁ আৰু তেওঁ কথা দিছে যে দলং কৰিম বুলি কৈছে, তেওঁ যদি আমাৰ এই তেখেতৰ কাৰ্যকালৰ ভিতৰতে যদি দলংখন চেংচন কৰায় উদ্বোধনী আগবঢ়াই তেতিয়া আমি ভাবিম যে এদিন খাপলিগাটোত দলং হ'ব আৰু দলং হোৱাটো আমি সকলোৱে আশা কৰোঁ। এতিয়া আমি যিখন এতিয়া এই ট্ৰেন্সফৰ্মাৰটোৰ পৰা ধৰি এইখন হ'ল বৰডুবী, যিটো এতিয়া বৰডুবী নদীখন মেইন নদীখন এতিয়া বাম হৈ পৰিলে, যিটো কলম কেইডালমান দেখিছোঁ এইখনে মেইন ডুবি আছিলে। এই ট্ৰেন্সফৰ্মাৰটোৰ কাষৰ পৰাই এখন মানে হেৰি সেইটো যিবিলাক আমি তাত গছ গছনি বা দেখিছোঁ এই দেখা ঠাইটোৱে তাৰপৰা আৱৰি ধৰি গোটেই ৰাউণ্ড ধৰি মানে প্ৰায় ইয়াত আপোনাৰ নাই বুলিও আপোনাৰ ইয়াত মানে 40 বিঘাৰ এটা পুখুৰী আছিল। ইয়াত মানে 40 বিঘা পুখুৰীটো এতিয়া মানে ইয়াত ফুট খাই গ'ল, কিন্তু সোৱণশিৰিৰ পলসত পৰি তাৰ পিছত এই এই ডুবিখনলৈ আমাৰ এইখন বৰডুবী মলুৱাল চাওঁ বৰডুবী গাঁও নামে জনাজাত হৈছিলে। ইয়াৰ পৰা দক্ষিণ পাৰে গ'লে আলিচিগা আলিচিগা পাটনা আৰু উত্তৰ পালে গ'লে 11 মাইল কুঁহিয়াৰবাৰী 11 মাইল আৰু পশ্চিম পালে হয় চেঙামাৰী ললিতি চেঙামাৰী আৰু পূব পালে কাঁহিৰুৱাৰ আৰু মুদৈবিল। এটা গোটেই গৰাই কহাই মেলি আহি আমাৰ কমলাবাৰী পথৰ কাষলৈকে আহি বৰডুবী মলুৱাল চাওঁ গাঁৱৰ ওচৰত কাষতে কাঁহিৰুৱাৰ গাঁও আৰু মুদৈবিল গাঁৱে বসতিপূৰ্ণ কৰি থাকিব লগা হৈছিল। মানে ইয়াত বিশেষকৈ ইয়াত ডুবি আৰু মানে ইয়াত বহুত আগতে মাছ পুতি আছিলে, কিন্তু এতিয়া মাছ পুতি এই ডুবি এতিয়া অলপ পোত খাই সোৱণশিৰি বানত পৰি যিটো বৰডুবী ডুবিখন এতিয়া পোত খালে মানে, আৰু যিটো আলিচিগা আলিচিগা বিল বুলি বৰডুবী বুলি কোৱা হয় বিলটো এতিয়া গৰাই সোৱণশিৰি গৰাই মানে লৈ গ'ল মানে। আৰু মেইন ডুবি আছিলে যিটো বৰডুবী প্ৰাথমিক বিদ্যালয়ৰ পৰা পূব পালে, যিটো এইবিলাক আমাক দেখা পোৱা আছে এইটো ছাইডত মানে তাত এইটো পূব পালে যিটো মই আঙুলি দেখুৱাই আছোঁ এই এইটো পানী আহিলে এই পানী আটাইতকৈ মানে সমস্যাৰ সৃষ্টি কৰিছে, বিৰাট মানুহৰ সৃষ্টি কৰিছে। মানুহে ভাবিছে আগত জেঠ আহাৰৰ পৰা পানী হয় তেতিয়া মানুহে নাও দুনো যোগাৰ কৰে, কিন্তু এতিয়া আমাৰ ভাদ ভদীয়া পানী হ'ব হোৱাটো কোনো আশা কৰা নাছিলে, সেইকাৰণে মানুহে নাও দুনো যোগাৰ কৰা নাছিলে, সেইকাৰণে মানুহৰ বহুত সমস্যা গৰু গাইৰ পৰা ধৰি। ইয়াত ছমাহে হয় আপোনাৰ ধৰা হওক বহাগৰ পৰা আহিন মাহটো মাহলৈকে হয়, কেতিয়াবা কাতি মাহৰ 15 তাৰিখে আমাৰ চাঙৰ তলত হয়। এতিয়া কেইবাখন গাঁও আমাৰ দেখি আছে, এইখন এল পি স্কুল পানীত ভৰি আছে আৰু গাঁওখনত বহুতো মানে এতিয়া হেৰি কেইবাঘৰ অন্ততঃ 10 ঘৰমান পানী ডুবি আছে, চাং ডুবি আছে, টয়লেট চয়লেট মানুহৰ পেচাব শৌচ পেচাব কৰিবৰ কাৰণে অসুবিধা হৈছে, টয়লেট ডুবি। এইখন বৰডুবী মহৰিচুক প্ৰাথমিক বিদ্যালয়, এখন এই আমাৰ গাঁওখনৰ ভিতৰত এইখনে অকণমান আটাইতকৈ ওখ আছিলে জেগা, অনুষ্ঠান প্ৰতিষ্ঠান বুলিবলৈ এইখন অনুষ্ঠানে অকণমান ঠাইটো অকণমান ওখ আছিলে, কিন্তু এই ওখ ঠাইখনো এতিয়া ফাউণ্ডেশ্যন ডুবি আছে, লেট্ৰিন টয়লেট ডুবি আছে আৰু চাৰিওফালে এইখন মানে অলপ ওখ দেখিয়ে তাহানিৰ দিনতে ইয়াত প্ৰাথমিক বিদ্যালয়খন নিৰ্মাণ কৰা হৈছিলে। কিন্তু এইখন বিদ্যালয় যেতিয়া পানী হৈছে তেতিয়া আমাৰ গাঁওখনততো পানী নোহোৱাৰ কোনো কথা নাই, আমাৰ গাঁওখনৰ নাম বৰডুবী নামৰ লগত মিলি গৈছে, কিন্তু হ'লেও ইয়াত কোনো কৰ্তৃপক্ষই যে বাতৰি কাকত বা অন্যান্য টিভি চেনেলত যে বৰডুবী এখন যে পানী জলডুবী জেগা এই কথাটো এতিয়ালৈকে আমি ছমাহত যে পানী হয় এই কথাটো কোনো মানে ইয়াত মানে তেনেকৈ প্ৰকাশ পোৱা দেখা নাই, কিন্তু হয় হোৱাটো সত্য কথাটো লুকাই থাকে, মিছা কথাই কেতিয়া ওলাই থাকে, কিন্তু সত্য কথাটো আমি দিব বিচাৰোঁ যে ইয়াত বৰডুবী য'ত পানী হয় এইটো বৰডুবী নামেই বৰডুবী, আৰু বিশাল এখন ডুবি আছিলে ইয়াতে তাৰমানে ব্ৰিটিছ দিনৰ পৰা এইটো ডুবি আছিলে আৰু দ আছিলে, ডুবি হোৱাৰ কাৰণে নাও গাঁওখনৰ নামে হ'ল ডুবি বৰডুবী বৰডুবী বুলিলে বৰডুবী বিল বুলি ক'লে আমাৰ গাঁওখনকে বুজায়।